আহি আছে আমাৰ মানুহবোৰ এজনী আমাৰ টিকলি জুবলি এজনী মীনাক্ষী এজনী ৰুহি এজনী বাৰ্বি এজনী বেটি এজনী নাম মীনাক্ষী আমি গৈ আছো এই মানুহবোৰ আহি আছে এতিয়া আমি বিহু গাবলৈ গৈ আছো নামঘৰত আপোনালোকে চাই দিব স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ এয়া আমাৰ চুমিবা আহি আছে পুৰা আৰু পিছত এইবোৰ বৌহেঁতি এই আমাৰ ডগীকেইটা আমাৰ লগত গৈছে ওলাব বোলে এইকেইটা ফুলবোৰ ইমান ধুনীয়াকৈ ফুলি আছে এয়া নামঘৰ পালোহি বাটতে ৰিলচ বনাই আহিছো নামঘৰ পাইছোহি গোটেইখিনি আহি খেলি আছে সৰু ল'ৰা ছোৱালীবিলাকে দেখিছেনে এয়া নামঘৰ পালোহি সোণালান হাজাৰী নামঘৰ স্থাপিত 1900 চনত দেখিছে নহয় এয়া আমাৰ বৌহেঁতি আহি গেটৰ মুখত ৰখি আছেহি এতিয়া বিহু উৰাব সকলোৱে চাই থাকিব আপোনালোকে ভিডিঅ'টো এয়া আমাৰ বৌয়ে সূতাত গামোচা বান্ধিছে দেখিছে এয়া আমি আৰু বিহু উৰাম এতিয়া আপোনালোকে চাই থাকক এয়া গামোচা বান্ধি হৈ গ'ল আমাৰ বৌহঁতে এতিয়া নাচিম আপোনালোকে চাই থাকক এয়া আমাৰ নামঘৰ এয়া ককাহঁতি বহি আছে এয়া ককা অকণমান খং উঠিছে চাগে বহি আছে ধুনীয়াকৈ হাই বুলি কৈ দিয়ক হাই বুলি কওক হাই বুলি কৈছে এয়া আমাৰ নামঘৰ মণিকুটটো এয়া আমাৰ ককা এইটো আমাৰ নামঘৰ ভাল লাগিছেনে কমেণ্ট কৰি জনাব আমাৰ বৌহেঁতি পদ জুইছে এয়া আমাৰ মা পদ জুইছে দিছোঁ সকলোৱে ইয়াৰ ভিডিঅ'টো চাই থাকিব দেই সকলোৱে যদি ভাল পায় চাই লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব এয়া আমাৰ ঢুলীয়া আহি পাই গ'লহি এইজন আমাৰ ককা এয়া আমাৰ চানিবা পুৰা গৈ আছে ভট জুৰি আছে এইজনী চানিবাহঁতৰ মাক জুবলি নাচিবলৈ এয়া নাম গাইছে নাচিবই আৰু এতিয়া দিছেনে আইতা অকলে অকলে নাচিছে আইতা অকলে অকলে নাচিছে আমাৰ নাচি হৈ গ'ল এতিয়া বোৱাৰীবোৰে নাচিছে বৌহেঁতি দেখিছেনে নাচিছে সকলোৱে চাই থাকিব আপোনালোকে ভিডিঅ'টো এয়া আমাৰ বৰমা আহি গ'ল নাচিবলৈ
আছোঁ মানুহজনী আমাৰ নতুনকৈ আহিছে এই মানুহকেইজনী বিহু মাৰিব বুলি এয়া শৰাই দিবলৈ ভিতৰলৈ গৈছে এয়া বিহু মাৰি হৈ গ'ল এতিয়া শৰাই দিব এই ককাই কিবা কৈ আছে আমি সেৱা পাখি লৈ আৰু ঘৰলৈ যাম খানা খামগৈ এয়া আমাৰ ককা আইতাহঁতে প্ৰাৰ্থনা গাইছে এতিয়া খানা খাবলৈ যাম ককাহঁতৰ ঘৰত এয়া আমাৰ বিহু উৰুৱাই হৈ গ'ল এতিয়া আমি যাওঁ এতিয়া সকলোবোৰ ওলাই আহিছে এতিয়া আমি এজনী আমাৰ সাক্ষী বাইদেউ এয়া আমাৰ আহি আছে বাইদেউ এজনী আমাৰ গাহৰি কাক কৈছা মোবাইলটোকে কৈছাচোন গাহৰি গোটেই দুইজনীকে একদম পুৰা ধৰি লৈ গৈছে আমাক পাহৰিলে এতিয়া গ'লগৈ ককা আগবাঢ়ি আকৌ যাওঁ একে জেগালৈকে এয়া দেখিছেনে গধূলি গোপালবোৰ কি ধুনীয়াকৈ ফুলিছে গধূলি গোপালবোৰ